জয়েন জয়নো এটা রেচিপি ব্লগত আপনার স্বাগত। এটা স্পেশাল রেসিপি লই আহিছো, খুবই ইজি আর কম মশলা দি বনুয়া, হেলদিও হয়। নারিকলের লগত কণী, এই আপনাদের খাইছে নে জানাবসুন। আর আজি ফার্স্ট টাইম বনাব আহিছো, সো ভাবিল আপনার শেয়ার করো, চাই থাকিব। এটা তেল গরম হব দিছিল, ফার্স্টতে মই কণীখিনি ফ্রাই হব কৰি ল'ম। আপোনালোকে এনেকৈ কণীটো ফ্ৰাই কৰি কেনে গ্ৰেভি বনালে খুবেই ভাল লাগে, টেষ্টি লাগে। এয়া ডিপ ফ্ৰাই কৰি লৈছোঁ কালাৰটো চেঞ্জ হোৱালৈকে। চাৰিটা কণীৰ কাৰণে বেছি দেখিছে, দুটা পিঁয়াজে লৈছোঁ, তেজপাত আৰু 6-7 কিলো মানে 7টামান নহৰু আৰু এপিচ সৰু চাই আদা ল'লে হৈ যাব। আৰু এয়া নাৰিকলৰ গুড়ি আছিলে ঘৰৰ, আমাৰ মাহঁতে দিয়া নাৰিকল আছিলে, সেইটো ভাবিলোঁ এইটো ৰেচিপিটো বনাওঁ। নাৰিকল বেছি নালাগে, 3-4 চামুচমান দিলেই হৈ যাব গুড়ি নাৰিকল। ফ্ৰাই দেখিছে ব্ৰাউনিছ টাইপ হওঁতে মই আদা নহৰুখিনি দি দিছোঁ। খিনি আপুনি যিমানে বেছি ফ্ৰাই কৰে মানে মছলাখিনি বেছি ভাজা হ'লে মানে সোৱাদটো বেছি হয়। আৰু আপোনালোকে এই আঞ্জাটোত মানে তেলটো অলপ বেছি হ'লে ভাল হয়, মই ইয়াতে তেল বেছি দিয়া নাই। বাট আপোনালোকে এনেকৈ ট্ৰাই কৰি চাব, খুবেই মানে সুধা ভাতৰ লগত খাবলৈ ভাল হৈছে। আৰু জ্বলা দিব, জ্বলাটো দিলে মানে বহুত ভাল হয়, ইয়াতে মই দিয়া নাই বাট আপোনালোকে দিব। আৰু মছলা মই বেছি একো ইউজ কৰা নাই, অকল জিৰা অকণমান দিছোঁ। আপোনালোকে ৰেড চিলি পাউডাৰ অকণমান দিব পাৰে যদি বিচাৰে। আৰু এয়া ফ্ৰাই হৈছে, আপোনালোকে কনচিষ্টেঞ্চিটো চাই ল'ব। আৰু ফ্ৰাই হ'লে ইয়াতে আপুনি পানী উতল অহা পানীটো দিলে আপোনালোকে গ্ৰেভি কিমান লাগে সিমান অনুযায়ী আপোনালোকে দিব। ইয়াতে বেছি পানী দিলে মানে সোৱাদটো নহয়, চ' কম পানী দিলেই মানে ভাল লাগে খাবলৈ। ফ্ৰাইৰ লগতে মই ইয়াতে আকৌ বনাইছিলোঁ আলু টিক্কি চাট ফ্ৰাই বনাইছিলোঁ। আপোনালোকে যদি ৰেচিপিটো লাগে কমেণ্টত জনাব, এয়া মই শ্বেয়াৰ কৰি ল'ম জলদি আপোনালোকৰ লগত। আৰু এয়া আমাৰ ইগ কাৰী ৰেডি হৈ গ'ল। ভাল পাইছে প্লিজ লাইক এটা কৰি দিব আৰু কমেণ্টো কৰিব। আৰু আমি ভিডিঅ' এতিয়া ৰেগুলাৰ দি থাকিম আপোনালোকৰ ওচৰত।